John. Oh, hi, Robert. Hi, my father, Ram. How did you come to body? My other body, Goosey. These are many Yama Kekamone. What is the thing? Tell me, Johnny Pandore. See, Yama. Ami, okay, keep up for it. Don't talk that out. What is the thing? Don't talk.
অসৰূপে লভিছাতে ন নিজ হাতে বিহতক নিধন কৰি পুনৰ বৈকুণ্ঠত কৰিম স্থাপন নাৰায়ণ নাৰায়ণ ভক্তৰ ৰক্ষা নেতু ভক্তৰ মুক্তি আপোনাৰ আপোনাৰ কি যে বেছি চলিলা প্ৰভু কোনে পাইতাৰ আদিয়ত্ত দয়াময় আপোনাৰ আশীৰ্বাদ হিৰে তুলি লৈ এবে মই মান্য বিদায় দ্বারকা